শান্তি হেল্ল' বন্ধু বান্ধৱীসকল আশা কৰোঁ সকলো কুশলে আছে আপোনালোক সকলোকে মোৰ অন্য এটি ব্লগলৈ স্বাগতম জনালোঁ আজিৰ দিনটোৰ বিষয়ে আপোনালোকক নক'লেও সকলোৱে জানে আমাৰ অতি মৰমৰ আমাৰ অসমৰ অসমীয়াৰ হিয়াৰামথু জুবিন গাৰ্গ আজি চিতাগ্নি দিয়া হ'ল সকলো ৰাইজ শোকত ভাগি পৰি আছে মই ভিডিঅ'টো দিওঁ নিদিওঁ কৰি দিছোঁ এয়া হ'ল আমাৰ বাণীপুৰত তেখেতক শ্ৰদ্ধাঞ্জলি জনোৱা হৈছিল তাৰে মই ভিডিঅ' কৰি ৰাখিছিলোঁ অৱশ্যে তেনেকৈ মই এইকেইদিন একো ভিডিঅ' দিয়া নাই যদিও চিনস্বৰূপে থাকি যাব সেয়েহে মই ভিডিঅ'টো দিলোঁ আজি এয়া আছিল মৌন সমদল যাত শোভাযাত্ৰা আৰু তেখেতক শ্ৰদ্ধাঞ্জলি জনাইছিল আমাৰ বাণীপুৰবাসী ৰাইজে সেয়া মই অকণমান ভিডিঅ' ৰাখিছিলোঁ আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ তেখেতৰ আকস্মিক এই ঋতটো কোনেও মানি ল'ব পৰা নাই সকলোৱে দুখত ভাগি পৰিছে সকলোৱে খুবেই দুখ পাইছে মানি ল'ব পৰা নাই তেখেত যে আমাৰ মাজত নাই আৰু যিহেতু অসমতো সেই ঘটনা হোৱা নাই তেখেতে সুদূৰ ছিংগাপুৰত গৈ মৃত্যুক সাৱটি ল'ব লগা হ'ল কিয় হ'ল কেনেকৈ কি হ'ল সেয়া মই বিশেষ কিনো ক'ম মোৰ সেইখিনি কোৱাৰ কোনো অকাদেই নাই মই নিমিত্ৰ মাত্ৰ তথাপিও ভিডিঅ' বিলাক যি দেখি আছোঁ নিউজবোৰ যি শুনি আছোঁ খুবেই কষ্ট পাইছোঁ বৰ বেদনাদায়ক কেনেকৈ পাৰিছে ইমান নিষ্ঠুৰ হ'বলৈ আচৰিত পাইছোঁ আচৰিত লাগিল সপোনতো ভবা নাছিলোঁ এনেকুৱা যে আমি এটা সমস্যা সন্মুখীন হ'ব অসমৰ ৰাইজ অসমৰ ৰাইজৰ এনেকুৱা অৱস্থা হ'ব দেখিছে আমাৰ যুৱ প্ৰজন্মৰ যিখিনি ল'ৰা ছোৱালী উঠি আছে জুবিনক কেনেকৈ ভাল পায় প্ৰতিজনে ভাল পায় গাঁৱৰ গাঁৱে ভূঞে ঠেলা ওলাই ৰিক্সা ওলায় কোনো এজন নাই জুবিনক বেয়া পোৱা কিমান ভাল পায় সেয়া সকলোৱে জানে যদি সঁচাকৈয়ে ষড়যন্ত্ৰ কৰি তেখেতক এই অৱস্থা কৰিলে তেতিয়াহ'লে নিশ্চয় ভগৱানৰ আদালতত ইয়াৰ বিচাৰ হ'ব আৰু সেয়া ওপৰত ভগৱানে চি চি কেমেৰা লগাই থয় আমি মনুষ্যই দেখা নাপাওঁ সেইখিনি আৰু মনুষ্যৰ আদালতত কেতিয়াও ন্যায় নাপায় সেয়া যদিও মই সাধাৰণ মানুহ এগৰাকী একেবাৰে সাধাৰণ নিমিত্ত মই তথাপিও কওঁ মনুষ্যৰ আদালতত কেতিয়াও জুবিনে ন্যায় নাপায় কিন্তু ভগৱানৰ আদালতত নিশ্চয় পাব

पौधा है ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ মই সামৰিম শেষত মই পৰম পিতা পৰমাত্মাৰ ওচৰত সেৱা জনাইছোঁ জুবিনৰ আত্মাই যেন সৎগতি লাভ কৰে তেখেত এটি উজ্জ্বল নক্ষত্ৰৰ দৰে যি ৰয় আমাৰ হৃদয়ত জুবিন কেতিয়াও মৃত্যু হ'ব নোৱাৰে জুবিন অমৰ হৈ ৰ'ব আমাৰ মাজত ইমানকে কৈ মই আজিৰ ভিডিঅ'টো সামৰিছোঁ কিবা ভুল ভান্তি ভুল ক্ৰুটি হ'লে আপোনালোকে ক্ষমা কৰিব শেষত সকলোকে মই বহুত বহুত ধন্যবাদ জনালোঁ মোৰ লগত সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ বাবে পুনৰ লগ পাম আপোনালোকক আজিলৈ আহিছোঁ ধন্যবাদ